Berman lepalan lote. আপোনালোকৰ এতিয়া আমি বজাৰ কৰিবলৈ যাবলৈ ওলাইছো বিশালত কিবা কিবি মই সাম কি কিনো আহিছে এনে কিচেনৰ কিছুমান বস্তু কেতিয়াবা বিশালত কিনিবলৈ ভাল হয় অকমান ওলাই যাওঁ সোমবাৰৰ পৰা আকৌ ডাঙৰজনী বিজি হৈ যাব কটোটো দূৰলৈ যাব নোৱাৰিলে মোৰো স্কুল আছে এও বহুত ব্যস্ত হেতু কাৰণে এতিয়া অকন বজাৰলৈ ওলাই যাওঁ তাৰপিছত অকনমান ব্ৰহ্মপুত্ৰ পাৰলৈ গৈ অকমান ৰিফ্ৰেছ হ'ম বুলি ভাবিছো গতিকে আজি ব্লগটো এনেদৰে আৰম্ভ কৰিছো হেখলৈকে চাব কি দেখাব পাৰো নাজানো কিন্তু অকনমান শপিং দেখাম আৰু অকনমান ৰিফ্ৰেছমেন্টৰ কাৰণে ওলাই যাম তেনেহলে কি কৰো সকলোখিনি দেখা যাম হেখলৈকে চাবলৈ নাপাহৰিব আৰু সকলোকে মোৰ পৃথিৱীলৈ ওয়েলকাম জনাইছো আহক তেনেহলে আজি ভিডিওটো আৰম্ভ কৰো এতিয়া বাজিছে প্ৰায় 2:30 হৈছে এক্স্যাক্টলি দুপৰীয়াতে ওলাইছো আমি বলক তেনেহলে টান হৈছে এটা মানে ইমানেই খিনালি মনে গোটেই ধুলি পাপ মাৰি কৰিছে মগনিয়া No! Thank you, man. What are you doing, man? Oh, forehead to the liquid. What gantu ki asile? কিচেনৰ বস্তু কিনিবলৈ আহি বিশালত চকু ফুৰাইছো কাপোৰত বিশালৰ কাপোৰটো কেতিয়াও কিনিব নোৱাৰে কোৱালিটি একেবাৰে বেয়া হয় তথাপিও মানে লেডিজ বিলাকে কাপোৰ দেখিলে যে ৰবই নোৱাৰে চকুটো মানে দিবই লাগিব আৰু এনে ওপৰে চাইছো সামাৰ কালেকচন কিছুমান আহিছে ভাল নহয় একদম কোৱালিটি ৰাফ ইউজৰ কাৰণে কেতিয়াবাৰো কিনিব পাৰে এতিয়া আমি খুব ধুনিয়া ফুলবিলাক চাই পেলাই গৈ আছো ব্ৰহ্মপুত্ৰৰ পাৰৰ ফালে চাওকচোন ডিভাইডাৰৰ মাজত ইমান ধুনিয়াকৈ ফুলিছে ফুলবিলাক চাইয়ে ভাল লাগিছে বলক তেনেহলে আপোনালোককো সন্ধিয়াৰ শুভা ব্ৰহ্মপুত্ৰৰ পাৰতে উপভোগ কৰাওঁগৈ ইমান ধুনিয়া ভিউটো এই সাইডে এতিয়া আমি কনষ্ট্ৰাকশন চলি থকা সাইড এটাৰ ফালে আহিলো ইয়াত ভিৰটো কম আসলতে ভিউ পইণ্ট বিলাকত বহুত বেছি ভিৰ সন্ধিয়া সময়ত মোৰ খুব ভিৰভাৰ জেগালৈ যাবলৈ মন নাছিল অকমান শান্তিকে নিৰলে বহিব মন আছিল হেতু কাৰণে এইফালে আহিলো আৰু ইয়াতে উত্তৰ গুৱাহাটীৰ ব্ৰিজখন দেখা পায় বনাই আছে লাহে লাহে ফটো নাই মৰা দে একো ভিডিঅ' কৰিব কৈছে মায়ে হেলমুৰি ইমানখন দিছে তাকো দিওঁতে পেলালে 50 টকা হৈ যাব গতিকে নকওঁ ভিউটো চাওক কিমান ধুনীয়া দেখিছে মুখত কথা এটা ওলাইছিলে মানে নকওঁ আৰু কিমান লুটিছে তাৰমানে আমাৰ অসমখনক লুটি-পুটি খাইছে খাই আছা ন কৰিবা আবেলি রে রোদালি ধীরে ধীরে হারাই যায় আবেলির রোদালি ধীরে ধীরে হেরাই যায় আবেলি রে রোদালি ধীরে ধীরে ঢিমিকি জলে শেৱালি যেন তৰালি চাব খুজিও নেদেখো মই ক'তে বাছা অ লগৰ তুমি ধীৰে ধীৰে হেৰাই যায় আবেলি ৰে ৰ'দালি
শুনকচোন পানীৰ শব্দটো খুব হুলস্থুলীয়া জেগাত এই শব্দবোৰ আচলতে উপভোগ কৰিব নোৱাৰি সেইটো কাৰণে মই মানুহ নথকা জেগালৈ আহিছোঁ মানুহ কম থকা জেগালৈ আহিছোঁ আৰু এতিয়া লাহেকৈ বেলি ডুবিলে ইহঁতে ৰেষ্টুৰেণ্টৰ কিবা এটা খাওঁ বুলি কৈছে ভোকো লাগিছে গতিকে আমি গুৱাহাটী হাইটছৰ ফালে গৈ আছোঁ তাত খোৱাটো খুবেই ভাল আৰু ফাইনেলি আমি পালোহি কালাৰটো বেয়া কৰি দিলা নেকি কিবা নাই কৰা ফটোজটো বেয়া হৈ গ'ল ইহঁতে যিহেতু সেইদিনা দীঘলী পুখুৰীৰ পাৰত ইমান ভাল নাপালে খোৱাটো আজি সেইটো কাৰণে হেঁপাহ পলুৱাই খাব মজিটো আৰু কিবাকিবি স্প্ৰিং ৰোল ফ্ৰাইজ আৰু তেনেকুৱা ধৰণৰ কিবাকিবি দিছোঁ ইয়াৰ মজিটোটো খাবলৈ সাংঘাতিক ভাল মই ৱাটাৰমেলন ফ্লেভাৰ আৰু ইহঁতে কিবা মিণ্ট ফ্লেভাৰ এটা লৈছিলে খুব ধুনীয়া খাবলৈ আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে কোনোবাই যদি গুৱাহাটী হাইটছৰ স্নেক্স খোৱা নাই তেনেহ'লে প্লিজ এবাৰ খাই চাব মই কিন্তু বিৰাট ভাল পালোঁ ইয়াৰ খোৱাৰ কোৱালিটি আৰু মানে মজিটোতো এনেকুৱা মুখত দিলে মানে একেবাৰে গোটেইখিনি একে সুহাহতে খাই দিম নিচিনা লাগে মানে টেষ্টটো ইমানেই ধুনীয়া তাতে আমি ভাগৰত আহিছোঁতো সেইটো কাৰণে চাগে আৰু লগতে আমি বেবী কৰ্ণ খালোঁ ক্ৰিস্পি বেবী কৰ্ণ আৰু ইয়াতে সেলফি পইণ্টটো আছে আপোনালোকে খুব ধুনীয়াকৈ ইয়াত ফটো মাৰিব পাৰিব যিসকলৰ ফটো মৰাত অকণমান ইণ্টাৰেষ্ট আছে ফটো মাৰিবলৈ টাইম আছে নেকি চোৱাচোন কেনেকুৱা ভাল আৰু এতিয়া একেবাৰে মই শ্বুট নকৰি পেলাই একেবাৰে হোলীৰ দিনা শ্বুট কৰিছোঁ আমাৰ ফ্লেটৰ তলত সৰু সৰু টিকলা কেইটামানে খেলিছিলে মোৰ ছোৱালীকেইজনীও তললৈ নামি আহিছিলে সিহঁতক থ'বলৈ মই নাহিলে সিহঁতি ক'তো নাযায় তললৈ নমাই থ'বলৈও মই যাব লাগে অকণমান নামি আহিলোঁ সিহঁতি মোৰ ৰং লগাই দিলে চাওকচোন সিহঁতি ইমান ফূৰ্তি কৰিছে আৰু হোলী হ'লেতো কিবা এটা মিঠা খাবই লাগে মই আজি কাষ্টাৰ্ডৰ লগত শাহিটুকৰা বনাম আৰু অকণমান হেল্ডি ৱেট বনাম এয়া শাহিটুকৰা বনাবলৈ মই গৰুৰ ঘিউ টাৱা এখনত দি দিছোঁ আচলতে একেবাৰে ডুবাই যদি ফ্ৰাই কৰে তেতিয়া বেছি টেষ্টি হয় কিন্তু ইমান ঘিউ খোৱাটো আমাৰ স্বাস্থ্যৰ কাৰণে বেয়া সেইটো কাৰণে মই টাৱাত ভাজিছোঁ আৰু খুব কম পৰিমাণৰ ঘিউ দিছোঁ দি পেলাই অকণমান ক্ৰিস্পিকৈ এইখিনি ফ্ৰাই কৰি লৈছোঁ ঘিউ লেটিয়াই আপোনালোকে যদি খাব বিচাৰে তেনেহ'লে সৰহকৈ ঘিউত ডুবাই পেলাই ব্ৰেডৰ টুকুৰাকেইটা ভাজিব আৰু টুকুৰাৰ কৰ্নাৰবিলাক আপোনালোকে কাটি দিব পাৰে মই কিন্তু কটা নাই কাৰণ স্লাইচকেইখন সৰু আছিলে কাটি দিলে একেবাৰে সৰু হৈ যাব সেইটো কাৰণে কৰ্নাৰকেইটা কাটি দিলে বেছি ভাল হয় এইদৰে লেটিয়াই মই ক্ৰিস্পিকৈ গোটেই ব্ৰেডখিনি ভাজি ল'লোঁ আৰু এই কাষ্টাৰ্ড পাউডাৰ অকণমান গুলি লৈছোঁ মই অকণমান পানী দি পেলাই গুলি লৈছোঁ আৰু বস্তুটো পনীয়া কৰিব কাষ্টাৰ্ডটো শাহিটুকৰাৰ ওপৰত ঢালিবৰ কাৰণে ডাঠ কৰি নেপেলাব পনীয়া হ'লেহে বস্তুটো খাবলৈ ভাল হয় আৰু আনফালে মই এয়া গাখীৰ প্ৰায় আধা লিটাৰতকৈ অকণমান বেছি হ'ব তাতে আন্দাজমতে চেনি দি দিছোঁ আপোনালোকে যিমান মিঠা খায় তাৰ ওপৰত দিব আৰু ড্ৰাই ফ্ৰুটছ অলপ দি লৈছোঁ এয়া কিচমিচ এয়া কাজু আলমণ্ড আছিলে আৰু কিছুমান নাটছ আছিলে সৰু সৰু সেইখিনিও মই দি দিছোঁ কাৰণ এনেই সিহঁতি নাখায় ঘৰতে একদম টেমাতে মানে বেয়া হৈ যায়গৈ তথাপিও নাখায় এই সৰু সৰু কিছুমান আছে চিড কিছুমান আছিলে চিডবিলাক আমাৰ হেল্ডি হয় বহুত হেল্থৰ কাৰণে ভাল মিক্স চিড আছিলে সেইখিনি গোটেইখিনি মই এইটো সুযোগতে ঢালি দিছোঁ তাৰমানে তেতিয়াহে খাব নহ'লেতো কেতিয়াও নাখায় সিহঁতি এনেই দিলে আৰু গোটেইখিনি ভালদৰে লৰাই পেলাই গাখীৰখিনি অকণমান আপোনালোকে ডাঠ কৰি ল'ব উতলাই পেলাই তেতিয়া খাবলৈ বেছি ভাল হয় আৰু লগতে মই 2টা ইলাচিও ইয়াত দি দিম ইলাচি দিলে ফ্লেভাৰটো অলপ ভাল হয় আৰু 1 চামুচ আপোনালোকে ইচ্ছা কৰিলে বাটাৰো দি দিব পাৰে মই কিন্তু বাটাৰ দিয়া নাই তাৰপিছত এই ধৰণে যিখিনি ক্ৰিস্পি ফ্ৰাই কৰিছিলে ঘিউত সেইখিনি আপোনালোকে এনেকৈ দি ল'ব কেতিয়াও কিন্তু ৰিফাইন অইলত ফ্ৰাই নকৰিব দেই আৰু এয়া মই কাষ্টাৰ্ডখিনি দি দিলোঁ গাখীৰখিনি উতলি ডাঠ হৈ গ'ল আৰু লৰাই দিলোঁ কাষ্টাৰ্ড দি দিয়াৰ লগে লগেতো আৰু অলপ ডাঠ হৈয়ে যাব আপোনালোকে কিন্তু পনীয়া কৰিব কাষ্টাৰ্ড খুব বেছি নিদিব গাখীৰত মানে
অকণমান পাতল কৰিব নৰ্মেল যিটো কাষ্টাৰ্ড বনাওঁ তাতকৈ অকণমান পাতল কৰিব ইয়াত দিবৰ বাবে এয়া মই এতিয়া গোটেইখিনি গৰমে গৰমে ব্ৰেডৰ টুকুৰাকেইটা যিখিনি ঘিউত ভাজি লৈছিলোঁ ঢালি দিম এনেধৰণেৰে তাৰপিছত অলপমান ঠাণ্ডা হোৱাৰ পিছত মই ফ্ৰিজত ভৰাই দিম গৰমে গৰমে ফ্ৰিজত নভৰাব গোটেই ব্ৰেডখিনিৰ ওপৰত মই স্প্ৰেড কৰি দিছোঁ কাষ্টাৰ্ডখিনি তাৰপিছত ছেট হ'বৰ বাবে এঘণ্টামান ফ্ৰিজত ভৰাই থ'ব ওপৰত মই ডালিম আছিলে অলপমান ডালিমো দি পেলাই গাৰ্নিছ কৰি দিছোঁ আৰু বেলেগ বেলেগ ফ্ৰুটছ আপোনালোকে ইয়াত এড কৰিব পাৰে কেনেকুৱা হৈছে ভাল হৈছে ফ্লেভাৰটো মিঠাটো মিঠাটো একদম জোখত হৈছে ন ধুনীয়া হৈছে